বিজেপি প্ৰাৰ্থী তৌফিকুৰ ৰহমানৰ হৈ আজি জনিয়াত নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে হেলিকপ্টাৰে গৈ জনিয়াত উপস্থিত হৈছে মন্ত্ৰী ডক্টৰ শৰ্মা। আমি পোনে পোনে লৈ গৈছোঁ আপোনালোকক এই অনুষ্ঠানৰ মাজলৈ। ভাৰতীয় জনতা পাৰ্টীৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক সভাপতি মুক্তাৰ হুছেইন খান ডাঙৰীয়া, আমাৰ মাজত উপস্থিত তবিবুৰ ৰহমান, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সম্পাদিকা হিমানী অধিকাৰী, নৱ কুমাৰ দাস, ছেলমা, জেচমিন, বডিউ জামান, অনিল দাস, ঔদ্যোগিক নিগমৰ উপাধ্যক্ষ জিতু তালুকদাৰ, আৰু আমাৰ আজিৰ সভাৰ কেন্দ্ৰীয় বিন্দু আৰু জনিয়া সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থী, অসমৰ সাংস্কৃতিক জগতৰ এগৰাকী বিখ্যাত শিল্পী তৌফিকুৰ ৰহমান ডাঙৰীয়া, জনিয়া সমষ্টিৰ আই মাতৃসকল, যুৱক যুৱতী বন্ধু বান্ধৱীসকল আৰু মোৰ অতিকে শ্ৰদ্ধাৰ ৰাইজ, পোনপ্ৰথমে আজি এই প্ৰখৰ ৰ'দৰ মাজতো আমাৰ এই নিৰ্বাচনী সভাত আপোনালোকে উপস্থিত থাকি আমাৰ দলৰ প্ৰাৰ্থী তৌফিকুৰ ৰহমান ডাঙৰীয়াক যি দোৱা আগবঢ়াইছে তাৰ বাবে মই আপোনালোকক শুক্ৰিয়া যাচিছোঁ, ধন্যবাদ যাচিছোঁ, অভিনন্দন যাচিছোঁ। আপোনালোকে জানে যে এই জনিয়া সমষ্টিত উপ নিৰ্বাচন কিয় হ'বলগীয়া হ'ল। কংগ্ৰেছ দলৰ যিগৰাকী প্ৰাৰ্থী আছিলে তেওঁ ইয়াত বিধায়ক আছিলে, বিধায়ক থকাৰ পিছত তেওঁ লোকসভাত ইলেকশ্যন উঠিলে, লোকসভাত ইলেকশ্যন জিকিলে আৰু তাৰ পিছত এম এল এ ছিটটো ভেকেঞ্চি হ'ল আৰু মাত্ৰ ডেৰ বছৰৰ কাৰণে আমাৰ ইয়াতে বিধানসভাৰ এটা ইলেকশ্যন হ'বলগীয়া হ'ল। তাৰমানে আজি যি এম এল এ থাকিব সেই এম এল এজনৰ হাতত মাত্ৰ ডেৰ বছৰ সময় থাকিব। এই ডেৰ বছৰৰ ভিতৰত তেওঁ ৰাস্তাও বনাব লাগিব, মহকুমাও আনিব লাগিব, ট্ৰেজাৰীও আনিব লাগিব, সকলো আনিব লাগিব। আৰু এই ডেৰ বছৰৰ ভিতৰত জনিয়া সমষ্টিৰ মঠাউৰিৰ পৰা বানপানীৰ পৰা গোটেই সমস্যাবিলাক সমাধান কৰিব লাগিব। এতিয়া আপোনালোকে চিন্তা কৰক যে চাৰে তিনি বছৰত খালেক ডাঙৰীয়াই জনিয়া সমষ্টিৰ কাৰণে কোনো কাম নকৰিলে, চাৰে তিনি বছৰ পাৰ হৈ গ'ল, এতিয়া মাত্ৰ ডেৰ বছৰ থাকিল। এতিয়া ইউ ডি এফ আৰু কংগ্ৰেছে ডেৰ বছৰত কি কৰিব পাৰিব? পাঁচ বছৰ পূৰা পালেও এজন বিধায়কে এজন সমষ্টিৰ কাম কৰি শেষ কৰিব নোৱাৰে, ডেৰ বছৰত কেনেকৈ কৰিব পাৰিব? তাৰমানে সাধাৰণভাৱে ডেৰ বছৰত কোনো এম এল এ যিমানে প্ৰতিশ্ৰুতি নিদিয়ক কিয় একো কৰিব নোৱাৰে। কিন্তু কেতিয়া কৰিব পাৰিব? যদি কোনোবা এজনৰ হাতত এক্সট্ৰা অৰ্ডিনাৰী পাৱাৰ থাকে, অৰ্থাৎ সাধাৰণ মানুহতকৈ সাধাৰণ বিধায়কতকৈ বেছি পাৱাৰ থাকে। এতিয়া সেই পাৱাৰ তালাচাবীৰ হাতত আছে জানো? দিল্লীত চৰকাৰ কাৰ? অলপ ডাঙৰ কৰি কওক, প্ৰধানমন্ত্ৰী কোন? নৰেন্দ্ৰ মোদী। অসমত মুখ্যমন্ত্ৰী কোন? আমাৰ ইয়াতে আজি দিল্লীত প্ৰধানমন্ত্ৰী বিজেপিৰ, অসমত মুখ্যমন্ত্ৰী বিজেপিৰ। ডেৰ বছৰত কাম কৰিব লাগিব, তালাচাবীয়ে পাৰিব নেকি? আপোনালোকে চিন্তা কৰকচোন। আৰু কংগ্ৰেছেতো চাৰে তিনি বছৰত নোৱাৰিলে, আৰু পাৰা চান্স আছে নেকি? আৰু কংগ্ৰেছেতো এতিয়া ইজনে সিজনক মাৰি আছে, খালেক চাহাবে ভাবি আছে কংগ্ৰেছটো হাৰক বুলি, তেওঁলোকৰ নিজৰ ভিতৰতে খেলা চলি আছে, গতিকে কংগ্ৰেছটোতো মাইনাছ কৰি দিয়ক। এতিয়া কোন মানুহ এম এল এ হ'লে জনিয়াৰ লাভ হ'ব? বিজেপি। যিজন কেণ্ডিডেটৰ হাতত ডাবল ভিটামিন থাকিব, এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ভিটামিন, এটা ষ্টেট গভৰ্ণমেণ্টৰ ভিটামিন, তেতিয়াহে কামবোৰ হ'ব। আজিৰ দিনত যদি তৌফিকুৰ ৰহমান চাহাব জিকে, তেওঁৱে যদি কৰিব পাৰিব কৰিব পাৰিব, বাকীবিলাক কোনেও কৰিব নোৱাৰে। বাকী এম এল এটো জিকাৰ দিনাই ভেঞ্চাৰ হৈ যাব, জিকাৰ দিনাই ভেঞ্চাৰ হ'ব। অকল তৌফিকুৰ ৰহমান চাহাবে তেণ্ডুলকাৰৰ দৰে চেঞ্চুৰী মাৰিব পাৰিব যদি আপোনালোকে দোৱা কৰে, আশীৰ্বাদ কৰে। আজি আপোনালোকে চাওক,
কংগ্রেস দল এসময়ত বহুত ডাঙৰ দল আছিল। আজি কংগ্রেস দল কিয় নোহোৱা হল? যেতিয়া কংগ্রেস দল শাসনত আছিলে কংগ্রেস দলৰ এটাই কাম আছিলে, যে কংগ্রেস দলৰ এটাই কথা আছিলে যে মানুহক ভয় খুৱাব লাগে আৰু ভয় খুৱাই শাসন কৰিব লাগে। কংগ্রেস দল যেতিয়া শাসনত আহে তেতিয়া দেশত সাম্প্রদায়িক সংঘর্ষ হয়, মানুহে খালি চিন্তা কৰি থাকে কি হ'ব আমাৰ কি হ'ব, গতিকে ভয়তে সবে কংগ্রেসক ভোট দিয়ে যে কংগ্রেসক ভোট দিলে সংখ্যালঘু নিরাপদ হৈ থাকিব পাৰিব। কিন্তু কংগ্রেসক যদি আমি চাও, যদি অসমৰ বুৰঞ্জী চাও, যে তৰুণ গগৈ ডাঙৰিয়াৰ দিনত 15 বছৰত অসমত যিমান সংখ্যালঘু লোকৰ মৃত্যু হৈছে সিমান ভাৰতবৰ্ষৰ কোনো জাগাত ইমান মানুহৰ কেতিয়াও মৃত্যু হোৱা নাছিলে। আপোনালোকে এটা এটাকৈ গণ্টি কৰি চাই গৈ থাকক কিহৰ কাৰণে, কাৰণ কংগ্ৰেছ দলৰ লক্ষ্য আছিলে যে সংখ্যালঘুক ভয় খুৱাব লাগে, ভয় খুৱাই ভোট ল'ব লাগে। আমি কৈছোঁ আমাৰ ভয় খুওৱাৰ কথা নাই, যি কম খোলা খুলি কম, ভাল কথা ভাল কম, বেয়া কথা বেয়া কম, হিন্দুৰো ভাল কথা ভাল বুলি কম, বেয়া কথা বেয়া বুলি কম, মুছলমানৰো ভাল কথা ভাল বুলি কম, বেয়া বুলি বেয়া কথা কম, কাৰণ ধৰ্ম এটাই, ধৰ্মত কোনো দোষ নাই, ধৰ্ম পালন কৰা মানুহৰহে গণ্ডগোল, ধৰ্মত কোনো কথা নাই। ধৰ্মই কাৰোবাক বেয়া কাম কৰিব শিকাই পঠাইছে নেকি? ধৰ্মইটো কাকো বেয়া কাম কৰিব নিশিকায়। কিন্তু ধৰ্ম নামত যেতিয়া মানুহে ঠিকা লয় আৰু ঠিকা লৈ যেতিয়া ৰাজনীতি কৰে আজমল চাহাবৰ দৰে, তেতিয়াই গণ্ডগোল আৰম্ভ হৈ যায়, বাকী কোনো গণ্ডগোল নাই। আজি বিজেপি দল চৰকাৰৰ দিনত হিন্দু ধৰ্ম পালন কৰা মানুহে বিনামূলীয়া এডমিশ্যন পাইছে, পাইছে নে নাই? এটা বাগবৰ সমষ্টিত 120 কোটি টকাৰ এটা ৰাস্তা মই অকলে চেংচন কৰি দিছো, এটা ৰাস্তা মাত্ৰ, হিন্দু মুছলমানৰ কথা নাই। আজি জনিয়া সমষ্টিত যিমান ৰাস্তা হৈছে, আগত কংগ্ৰেছ চৰকাৰৰ দিনত ক'ত ইমান ৰাস্তা হৈছিলে? আজি আপোনালোকে চাব গোটেই অসমত বানপানীৰ সাহায্যত কোনো ডিস্ক্ৰিমিনেশ্যন নাই, পঢ়া শুনাৰ এডমিশ্যনত কোনো কথা নাই, চিটি স্কেন চাওক ফ্ৰী আছে, ব্লাড টেষ্ট ফ্ৰী আছে, কোনো ধৰণৰ জাতি ধৰ্মৰ কথা নাই। সকলো ৰাইজক লগত লৈ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিটো চবকা সাথ চবকা বিকাশ, সেই নীতিত আজি সকলো আগবাঢ়ি মানুহ গৈ আছে। আজি আপোনালোকে চিন্তা কৰক যে আমাৰ ধৰ্ম যি নহওক কিয় আমি একো একোজন ভাৰতীয় মানুহ, আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক যি পৰ্যায়ত লৈ গ'ল, এতিয়া কোনোবাই আৰু বিজেপিক বাদ দি অহা 50 বছৰতো আৰু চৰকাৰ হ'ব পাৰে নেকি? আপোনালোকে মনত নিজে চিন্তা কৰক। আগতে কি আছিলে যে আমাৰ দেশৰ প্ৰাইম মিনিষ্টাৰে আমেৰিকাত যায়, আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ এপইণ্টমেণ্ট খুজি 10 দিন ৰখি থাকিব লাগে। আজি নৰেন্দ্ৰ মোদীয়ে আজি জনিয়া গুৱাহাটী ইউপিত মিটিং কৰা বাদ দিয়ক, আজি ইণ্ডিয়াৰ প্ৰাইম মিনিষ্টাৰে ক'ত গৈ মিটিং কৰি দিয়ে, যে আমেৰিকাত মিটিং কৰি দিয়ে, তাতো খাচা খাচ মানুহ ভৰি হৈ থাকে। আপোনালোকে চিন্তা কৰকচোন, ভাৰতৰ প্ৰধানমন্ত্ৰী আজি আমেৰিকাৰ ৰাষ্ট্ৰপতি আহিলে খাচা খাচ হল মিটিং হ'ব নেকি? চৰকাৰে যি মাতিব সেয়েহে মানুহ হ'ব, কিন্তু আজি আমেৰিকাত গৈছে নৰেন্দ্ৰ মোদীক তাতো চাবৰ কাৰণে লাখ লাখ মানুহ হেঁচা ঠেলা লাগি গৈছে। আৰে যিজন মানুহ ভাৰত নহয়, যিজন মানুহক চাবৰ কাৰণে আজি আমেৰিকাত ঠাচা ঠাচ লাগি গৈ আছে, সেই মানুহজনক কেতিয়াবা খালেক চাহাবে প্ৰধানমন্ত্ৰীৰ পৰা হাৰাব পাৰিব নেকি? কওকচোন, আজমল চাহাবে হাৰাব পাৰিব নেকি? আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, তেওঁ যিমান দিনলৈকে ভগৱান আল্লাহ জীয়াই ৰাখিব মোটামুটি তেওঁ সিমান দিন প্ৰধানমন্ত্ৰীৰ আসনখন ম্যাদী পট্টা পাই গৈছে, তাত আৰু কোনো একচনীয়া পট্টা ছিষ্টেম নাই। আৰু অসমতো বিজেপি যেতিয়া চন্দ্ৰ থাকিব, চন্দ্ৰৰ পোহৰতো সূৰ্যই পোহৰ, সূৰ্যৰ পোহৰতো চন্দ্ৰ জিলিকি থাকিবই, যেতিয়ালৈকে নৰেন্দ্ৰ মোদী আছে বিজেপি আছে, অসমতো বিজেপিৰ চৰকাৰ হৈয়ে থাকিব, কোনো টেনচন নাই, বিজেপিৰ চৰকাৰে থাকিব। এতিয়া জনিয়া সমষ্টি চিন্তা কৰিব লাগিব যে আমি কাৰ লগত খোজকাঢ়িম। আজি যদি জনিয়া সমষ্টিয়ে উপ নিৰ্বাচনত ৰেকৰ্ড কৰে যে বিজেপিক আমি ভোট দিলোঁ, বিজেপিক জিকাই দিলোঁ, লগে লগে জনিয়া সমষ্টিৰ গোটেই মানচিত্ৰ পৰিৱৰ্তন হৈ যাব। মানুহে বুজিব যে নহয়, কোনো মানুহ আৰু আজি দালালৰ অধীনত নাই, সকলো মানুহে টিভি চাই, সকলো মানুহে চিন্তা কৰিব পাৰে। আজি প্ৰধানমন্ত্ৰীয়ে কৃষক আজি
কৃষকৰ বাবে আঁচনি দিছে, প্ৰধানমন্ত্ৰীয়ে উজ্বলা গেছ দিছে, প্ৰধানমন্ত্ৰীয়ে আজি গাঁৱে গাঁৱে বিদ্যুতৰ যোগান দিছে, আজি অসম চৰকাৰে বিনামূলীয়া এডমিশ্যন দিছে, অটল অমৃত অভিযানৰ কাৰ্ড দিছে, আয়ুষ্মান ভাৰতৰ কাৰ্ড দিছে, আত্মসহায়ক গোটলৈকে 25,000, 50,000, 1,00,000 টকা এই ধৰণৰ আঁচনি ঘোষণা কৰিছে। প্ৰত্যেকজন বৃদ্ধ মানুহৰ বাবে বৃদ্ধ পেঞ্চন দিছে আৰু অনাগত কেইটামান দিনত আমাৰ 3-4টা আৰু ডাঙৰ ডাঙৰ আঁচনি আহি আছে, যাৰ বিষয়ে মই আপোনালোকক ক'ম। এই গোটেইবোৰ কাম কৰাৰ পিছত আমি যদি সকলোৱে ভাবোঁ যে আমি বিজেপি চৰকাৰৰ লগত থাকিম, তেতিয়াহ'লে আমি বহুখিনি আগুৱাই যাব পাৰিম। আজি মোক তফিকুৰ ৰহমান চাহাবে কৈছে যে ইয়াত জনিয়াত আমাৰ বি ডি অফিচ হ'ব লাগে, বেকীৰ খৰা গৰা খহনীয়াৰ কথা আছে, ক'ল্ড ষ্ট'ৰেজ নাই, হায়াৰ ছেকেণ্ডেৰী নাই। আৰে জনিয়াতটো একমাত্ৰ লেখত ল'বলগীয়া হস্পিটেল, কলগেছিয়া জিলা হস্পিটেলখনো ময়ে দি থৈ গৈছিলোঁ, কোনো বেলেগে দি থৈ যোৱা নাছিলে। আজিও যদি কাম হ'ব লাগে, আজিও আমাৰ বিজেপিৰ ফালৰ পৰাই হ'ব লাগিব, আৰু 1.5 বছৰৰ ভিতৰত যদি এই কামবোৰ হ'ব লাগে, তেতিয়াহ'লে শচীন তেণ্ডুলকাৰৰ দৰে বেটিং কৰা বেটছমেন লাগিব, আজি তফিকুৰ ৰহমানৰ দৰে বেটছমেন লাগিব। এইবিলাক পুৰণা ছিষ্টেম, তালা চাবি হাত, এইবিলাকে অসমত কৰিব নোৱাৰে। আজি ইউ ডি এফৰ মানুহজনকে ভোটে দিলে বাৰু বিধায়ক চাহাবক, কি লাভ হ'ব? তেওঁতো আহি পেলাই আলাপ আলোচনা কৰি কৰোঁতে কৰোঁতে আকৌ ইলেকশ্যন আহিয়ে গ'ল। কংগ্ৰেছৰতো কোনো চান্সাবে নাই, কিন্তু আজি অন্তত তফিকুৰ ৰহমান চাহাব জিকাৰ লগে লগে ৰিজাল্ট দিয়াৰ পিছদিনাখনৰ পৰাই জনিয়াত কিবা নহয় কিবা এটা কাম আজি আৰম্ভ হৈ থাকিব। আজি সৰভোগত দেখিছে যে ৰঞ্জিত দাস এম এল এ হোৱাৰ পিছত সৰভোগ সমষ্টি কিমান আগবাঢ়ি গ'ল। আজি সৰভোগত এনেকুৱা ৰাস্তা ঘাট নাই যিটো কেঁচা হৈ আছে, আজি কিমানখিনি আগবাঢ়ি গ'ল। হৰ্টিকালচাৰ কলেজ আহিছে সৰভোগত, আজি সৰভোগত বৰপেটা ৰোডৰ ওপৰত ৰেলৱে ফ্লাইঅভাৰৰ কাম আৰম্ভ হৈছে, কিমানখিনি কাম আজি সৰভোগত আৰম্ভ হৈছে। আজি যদি জনিয়াত আমি তফিকুৰ ৰহমান চাহাবক ভোট দিওঁ, তেতিয়াহ'লে সকলোৰে সহযোগত তফিকুৰ ৰহমান চাহাবে 1.5 বছৰৰ ভিতৰত জনিয়া সমষ্টিত আপোনালোকে ভাবিব নোৱাৰা পৰিৱৰ্তন তেওঁ কৰিব, তাক মই বিশ্বাস কৰোঁ। আজি আমাৰ বিজেপি দলৰ চৰকাৰ আছে, আমি সদায় প্ৰচেষ্টা কৰি আহিছোঁ যে অসমৰ মানুহৰ কাৰণে আমি নতুন নতুন কি কৰিব পাৰোঁ। যোৱাবাৰ আমি চিন্তা কৰিছিলোঁ যে আত্মসহায়ক গোটবিলাকক আমি 25,000 টকা দিম, এইবাৰ ডিচেম্বৰ মাহৰ ভিতৰত প্ৰতিটো মহিলা আত্মসহায়ক গোটে যোৱাবাৰ যোনে 25,000 পাইছিল তেওঁলোকে আকৌ 50,000 টকা তেওঁলোকৰ একাউণ্টত জমা হ'ব। আমি যোৱাবাৰ বৃদ্ধ পেঞ্চন সকলোকে দিলোঁ, কিন্তু বৃদ্ধ পেঞ্চন দিয়াৰ পিছতো আমাৰ গাঁৱত বহুত মানুহ আছে, বিধৱা মহিলা আছে, যাৰ 60 বছৰ হোৱা নাই, 60 বছৰ নোহোৱা কাৰণে বিধৱা পেঞ্চন নাপায়। এইবাৰ আমাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে নৱেম্বৰ মাহৰ পৰা আমি নতুন আঁচনি আৰম্ভ কৰিম, অসমত যিমান বিধৱা মহিলা আছে সকলোৱে বিধৱা পেঞ্চন পাব, এগৰাকী মহিলায়ো বিধৱা পেঞ্চন নোপোৱাকৈ নাথাকে। আৰু এটা আমি আঁচনি আনিছোঁ, আজি যদি আমাৰ ঘৰত মতা মানুহজনৰ মৃত্যু হয়, তাৰ 1 মাহ 15 দিনৰ ভিতৰত ঘৈণীয়েকগৰাকীৰ বহুত ঘৰত বিভিন্ন সমস্যা আহে, ধৰুৱা আহে, লেনা দেনা আহে, মানুহজনীয়ে নিজক চম্ভালিব নোৱাৰে। এতিয়া আমি নৱেম্বৰ মাহৰ পৰা আমি নতুন আঁচনি আৰম্ভ কৰিম যে একফালেতো বিধৱা পেঞ্চন পাব, আৰু তাৰ লগে লগে কোনোবা ঘৰত যদি স্বামীৰ মৃত্যু হয়, তেতিয়াহ'লে সেই বিধৱা মহিলাগৰাকীয়ে চৰকাৰৰ পৰা স্বামীৰ মৃত্যুৰ 1 মাহৰ ভিতৰত হাতত নগদ 25,000 টকা হাতত পাব, যাতে তেওঁ বিপদ আপদৰ পৰা বাচিব পাৰে। এতিয়া আমি আমি চিন্তা কৰিছোঁ যে আমাৰ আজি NRCৰ সময়টো আমি দেখিছোঁ, বাৰ্থ চাৰ্টিফিকেট, ডেথ চাৰ্টিফিকেট, মেৰেজ চাৰ্টিফিকেট নথকা কাৰণে আমাৰ বহুত সমস্যাই দেখা দিছিলে। বহুত জেনুইন মানুহেও বাৰ্থ চাৰ্টিফিকেট নাই, ডেথ চাৰ্টিফিকেট নাই, মেৰেজ চাৰ্টিফিকেট নাই, তেওঁলোকে বহুতখিনি বিপদ হৈছিল। এতিয়া আমি এটা নতুন আঁচনি আনিছোঁ যে আমাৰ এতিয়া যি বিয়া হ'ব, সেই বিয়াবিলাক আমি ৰেজিষ্ট্ৰেশ্যন কৰিম, আৰু ৰেজিষ্টাৰ্ড বিয়া হোৱাৰ লগে লগে চৰকাৰৰ পৰা
এক তোলা সোণৰ পৰিমাণৰ টকা বা নগদ সোণ তেওঁলোকে হাতত তেওঁলোকে পাব। ইয়াৰ পৰা লাভ হ'ব।